ব্ৰহ্মপুত্ৰখনকো আপোনাৰ সাগৰ বুলি ঘোষণা কৰি দিব, আপোনাৰ দ্বীপৰ বিলখনকো হয়তো আপোনাৰ আটলাণ্টিক বুলি ঘোষণা কৰি দিব। জনসাধাৰণক সঁচাসঁচিকৈ অসম চৰকাৰে কুঁহিয়াৰ চেপা দিবলৈ আৰম্ভ কৰিছে। কেইদিনমান পিছত এনেকুৱা আহিব পাৰে যে অসম চৰকাৰে চাইকেল চলালেও লাইচেঞ্চৰ ব্যৱস্থা কৰিব। আমি এতিয়া নগৰৰ বাসিন্দা, অতি হাস্যকৰ বিষয়, অসম চৰকাৰৰ ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগে অসমৰ প্ৰায় 19খন জিলাৰ 45টা অঞ্চলক সামৰি যোৱা দুদিনমান আগত নগৰ চহৰ বুলি ঘোষণা কৰিলে। ইয়াৰ মূল কাৰণটো হৈছে কি, ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ ঘাটি থকা প্ৰায় 1500 কোটি টকাৰ বাজেটৰ জৰাতালি মাৰিবলৈ আচলতে এই অঞ্চলবিলাকক নগৰ বুলি ঘোষণা কৰা হ'ল। এই যিমানবিলাক অঞ্চলক নগৰ বুলি ঘোষণা কৰা হৈছে, এই আচলতে গোটেইবিলাক অঞ্চল ক'বলৈ গ'লে প্ৰকৃতাৰ্থত এইবিলাক গাঁও অঞ্চল, পঞ্চায়ত এলেকা, আৰু এই অঞ্চলবিলাকত নগৰ বুলি ক'বলৈ তেনেকৈ বিশেষ উপাদান একো নাই, কল কাৰখানা একোৱে নাই, উন্নয়ন ডেভেলপমেণ্ট বুলি একোৱে নাই। কেৱল নগৰ বুলি ঘোষণা কৰাৰ মূল কাৰণটো হ'ল আপোনাৰ 1500 কোটি টকাৰ ৰাজহ দুৰ্যোগ ব্যৱস্থাপনাৰ জৰাতালি মাৰিবলৈ। এতিয়া কথা হৈছে কি, এই আমাৰ বৈতামাৰী অঞ্চলটোকো আপোনাৰ নগৰ বুলি ঘোষণা কৰিছে। আৰু যিমান দূৰ জানো, আমাৰ বৃহত্তৰ বৈতামাৰী অঞ্চলটো প্ৰায় 22খন ৰাজহ গাঁৱৰে গঠিত এখন গাঁও, প্ৰায় এটা অঞ্চল, 4টা পঞ্চায়তৰ 22খনমান আপোনাৰ ৰাজহ গাঁও অঞ্চল। ৰাস্তা ঘাটৰ ডেভেলপমেণ্ট নাই, ষ্ট্ৰীট লাইট নাই, একোৱে নাই, ৰাস্তা ঘাট মানে উন্নয়ন বুলি বিশেষ একো নাই। তথাপিও আমি এতিয়া নগৰৰ বাসিন্দা, অতি হাস্যকৰ বিষয়। এতিয়া কথাটো হৈছে কি, আমাৰ যিমানবিলাক এই গাঁও অঞ্চলবিলাক আপোনাৰ নগৰ বুলি ধৰা হ'ল, এই গাঁও অঞ্চলৰ মানুহবিলাকে আমি এতিয়া সাধাৰণ পানী খোৱা দমকলটো দিবলৈও আপোনাৰ টেক্স উইথ পাৰ্মিশ্যন লাগিব, আমি সাধাৰণ খেৰী ঘৰ এটা বান্ধিবলৈও আপোনাৰ টেক্স উইথ পাৰ্মিশ্যন লাগিব, মাটিৰ খাজানা আমাৰ বৃদ্ধি হ'ব, আমি সীমাৰ জেওৰাখন দিবলৈও আপোনাৰ এতিয়া চৰকাৰৰ ওচৰত আমি পাৰ্মিশ্যন দিব লাগিব, আপোনাৰ বিচাৰি যাব লাগিব, টেক্স দিব লাগিব। অসম চৰকাৰ আচলতে বলিয়া হৈছে। জনসাধাৰণক সঁচাসঁচিকৈ অসম চৰকাৰে কুঁহিয়াৰ চেপা দিবলৈ আৰম্ভ কৰিছে। দুদিনমান পিছত হয়তো হিমন্ত বিশ্ব শৰ্মাই ব্ৰহ্মপুত্ৰখনকো আপোনাৰ সাগৰ বুলি ঘোষণা কৰি দিব, আপোনাৰ দ্বীপৰ বিলখনকো হয়তো আপোনাৰ আটলাণ্টিক বুলি ঘোষণা কৰি দিব। আৰু ঘোষণা কৰি দিয়াৰ মূল কাৰণটো হৈছে টেক্স। অসম চৰকাৰ যিমানবিলাক এনেকুৱা অদৰকাৰী যিমানবিলাক কাম, কোনোবা আপোনাৰ নাচিবলৈ গৈছে তাকো আপোনাৰ 35,000 টকা দিছে, কোনোবাই দুডাল গছ পুলি ৰুব তাকো আপোনাৰ 10,000 টকা দিব, ইয়াৰ কাৰণে অসমৰ বিশেষ একো উন্নতি হোৱা নাই। অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজকে জনপ্ৰিয় মুখ্যমন্ত্ৰী বুলি মানে আপোনাৰ প্ৰতীয়মান কৰিবলৈ, নিজকে প্ৰমাণ কৰিবলৈ, নিজকে নিজৰ গাদীখন সুৰক্ষিত কৰি ৰাখিবলৈ আচলতে যধে মধে ৰাজহৰ পইচাবিলাক খৰচ কৰি আছে। এই যে আপোনাৰ কোনোবাই দুডাল গছ পুলিৰে 10,000 টকা পাব, কোনোবাই আপোনাৰ এনিশা নাচি আছে আপোনাৰ 35,000 টকা পাব, এইবিলাক কাৰ টকা? এইবিলাক এইবিলাক আমাৰ এই টেক্সৰ পইচাবিলাক, আমাক কুঁহিয়াৰ চেপা দি লৈ যোৱা পইচাবিলাকক দি বিতৰণ কৰি পেলাই আপোনাৰ নিজকে জনপ্ৰিয় বুলি প্ৰতিপন্ন কৰিব খুজিছে আৰু জনসাধাৰণক আচলতে মাৰি পেলাব বিচাৰিছে। গতিকে এই কথাটোৰ আমি তীব্ৰ বিৰোধিতা কৰিছোঁ। আমি গাঁও হয়, যেতিয়া এখন নগৰ উন্নয়ন হ'ব লগা হয়, যেতিয়া এখন নগৰলৈ ৰূপান্তৰিত হ'ব লগা হয়, তাত যথেষ্ট উন্নয়ন হ'ব লাগিব, ৰাস্তাত ষ্ট্ৰীট লাইট হ'ব লাগিব, ৰাস্তা ঘাটবিলাক পকী হ'ব লাগিব, ড্ৰেনেজ ছিষ্টেমৰ ব্যৱস্থা থাকিব লাগিব, কল কাৰখানাৰ ব্যৱস্থা থাকিব লাগিব, যাতায়াত সুচল হ'ব লাগিব, কানেকশ্যন থাকিব লাগিব। এইবিলাক নথকাকৈ কেৱল ৰাজহ সংগ্ৰহ কৰাৰ উদ্দেশ্যেই যিটো কৰিছে, সেইটো আমি তীব্ৰ বিৰোধিতা কৰিছোঁ। কেইদিনমান পিছত এনেকুৱা আহিব পাৰে যে অসম চৰকাৰে চাইকেল চলালেও লাইচেঞ্চৰ ব্যৱস্থা কৰিব। কেইদিনমান পিছত এনেকুৱাকৈ কৰিব, যাৰ অকণমান বেছিকৈ মাটি আছে, যাৰ অকণমান বেংকত বেছিকৈ পইচা আছে, সেই পইচাখিনিও কাটি দিব লাগিব। গতিকে এই আঁচনিটোৰ আমি তীব্ৰ বিৰোধিতা কৰিছোঁ।